বিজেপি দুফাল হল নগাঁওত তেওঁলোকে পুৰণা বন্ধু খে বিচাৰে তেওঁলোকৰ বাবে ফল বেয়া হ'ব কোন এই তেওঁলোক বিজেপিত ইমান আক্ষেপ কিয় দেশত শুকুৰবাৰে লোকসভা নিৰ্বাচনৰ দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ অনুষ্ঠিত হৈছে সমগ্ৰ দেশৰ 89টা সমষ্টিত নিৰ্বাচন অনুষ্ঠিত হৈছে শুকুৰবাৰে অসমৰো মুঠ 5টা সমষ্টিত নিৰ্বাচন অনুষ্ঠিত হৈছে নগাঁও দৰং ওদালগুৰি ডিফু শিলচৰ আৰু কৰিমগঞ্জত নিৰ্বাচন অনুষ্ঠিত হৈছে অসমৰ নগাঁও আৰু কৰিমগঞ্জ সমষ্টি দুটাক লৈ যথেষ্ট আশাবাদী হৈ পৰিছে বিৰোধী শিবিৰ বিৰোধী শিবিৰক লৈ উৎসাহী হৈ পৰিছে কংগ্ৰেছ কংগ্ৰেছকে ধৰি বিৰোধীৰ আশা যে কৰিমগঞ্জ আৰু নগাঁৱত বিৰোধীয়ে ভাল ফলাফল দেখুৱাবলৈ সক্ষম হ'ব বিৰোধীক উৎসাহিত কৰি বিজেপি শিবিৰৰ আশাত চেঁচা পানী ঢালিলে প্ৰাক্তন সাংসদ ৰাজেন গোহাঁই শুকুৰবাৰে ভোটকেন্দ্ৰত উপস্থিত হৈ প্ৰাক্তন সাংসদগৰাকীয়ে কাৰো নাম নোলোৱাকৈ আক্ৰমণ কৰে দলৰ একাংশ নেতাক সাংবাদিকে সোধা প্ৰশ্নৰ উত্তৰত সাংসদগৰাকীয়ে কয় যে জ্যেষ্ঠসকলৰ কথা কোনেও নুশুনে ইয়াৰ পৰিণাম ভুগিব দলটোৱে এইসব কথা আৰু মই বহুতবাৰে কৈছিলোঁ এইসব কথা কৈ আজি লাভ নাই কিয়নো এইসব কথা ক'লে যেতিয়া যিহেতুকে কোনেও নুশুনে নুশুনাৰ ফলতে মানুহ চব হতাশ আৰু নিৰাশাত ভুগিছে ময়ো ভুগিব লগা হৈছে আৰু অন্যান্য সাধাৰণ কৰ্মীখিনিও ভুগিব লগা হৈছে আৰু হয়তো তাৰ পৰিণাম এইবাৰ নিৰ্বাচনত হয়তো পাব অকল ইয়াতে নহয় সমগ্ৰ ভাৰতবৰ্ষতে হয়তো এটা বিদ্ৰোহৰ সূচনা ভিতৰি ভিতৰি হৈছে দলত আৰু যিহেতুকে সেই সেইটো কথা কাৰণেই কৈ আছিলোঁ মই যে এইধৰণে ইগনোৰ কৰিব নালাগে দলীয় আমি কোনো নেতা হ'ব নোৱাৰোঁ যেতিয়ালৈকে আমাক দলীয় কৰ্মীয়ে ৰাইজৰ ওচৰত পৰিচয় কৰাই নিদিয়ে তেওঁলোকে এখন মিটিং আহ্বান কৰি সেই মানুহখিনি গোটাই দি তাৰ ওচৰত আমাক নি পেলাই ভাষণ দিবলৈ দি সেই মানুহখিনিৰ ওচৰত আমাৰ নিচিনা মানুহক নেতা বনাই আহিছে আৰু সেইসকলক যেতিয়া মই আজি ইগনোৰ কৰিম মই মোৰ পুৰণা বন্ধুকে চিনি পাম মোৰ পুৰণাখিনিয়ে মোৰ লগৰীয়া এই যিটো দলত সৃষ্টিকৰ্তাসকল তেওঁলোকৰ লগৰীয়া হ'ব নোৱাৰে বুলি যোনে ভাবে তাৰ পৰিণাম ডেফিনেটলি এইবাৰ হয়তো মই নাজানো মই বিচাৰোঁ যে দলৰ ভাল হওক যদি ক্ষতি হয় তেতিয়াহ'লে ক্ষতিটো এওঁলোকৰ ভুলৰ কাৰণেই হৈছে তদুপৰি তেওঁ কয় যে এতিয়াৰ নেতাসকলে এক বিশেষ সম্প্ৰদায়ক সমৰ্থন কৰে তদুপৰি তেওঁ কয় যে এনেদৰে থাকিলে চলিত নিৰ্বাচনত দলটোৱে ভাল ফলাফল দেখুওৱাৰ সম্ভাৱনা কম সংখ্যালঘু গুৰুত্ব দিয়াটোৱেও বিজেপিক ভয়ংকৰ সংকটত পেলাব বুলি কয় প্ৰাক্তন সাংসদগৰাকীয়ে বিজেপিৰ শেহতীয়া মুছলমান প্ৰীতিয়ে বহু কট্টৰ সদস্যৰ মনত কষ্ট দিছে আৰু তেওঁ নিজেও কষ্ট পোৱা বুলি উল্লেখ কৰে প্ৰাক্তন সাংসদগৰাকীৰ এই মন্তব্যৰ পৰা এটা কথা স্পষ্ট হৈছে যে নগাঁৱত বিজেপিৰ সাংসদগৰাকীয়ে কট্টৰ বিজেপিৰ ভোট লাভ কৰাৰ সম্ভাৱনা কম প্ৰাক্তন সাংসদ ৰাজেন গোহাঁইৰ এই মন্তব্যই বিজেপিৰ মাজত জোকাৰণিৰ সৃষ্টি কৰিছে মুখ্যমন্ত্ৰীৰ নাম নোলোৱাকৈ তেওঁ পুৰণি বন্ধু মানে পুৰণি কংগ্ৰেছীসকলৰ বিষয়টো উত্থাপন কৰে অৱশ্যে কেৱল ৰাজেন গোহাঁই নহয় নলবাৰীৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মা মঙলদৈৰ প্ৰাক্তন সাংসদ ৰমেন ডেকাও বিজেপিৰ বৰ্তমানৰ কাৰ্যপন্থাক লৈ সুখী নহয় ৰাজেন গোহাঁইৰ সমান্তৰালভাৱে আজিৰ পৰা অলপ দিন আগতে বিজেপিৰ প্ৰাৰ্থিত্ব নাপাই অত্যন্ত ক্ষোভ ব্যক্ত কৰিছিল নলবাৰীৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মাই এই ক্ষোভৰ বাবেই নলবাৰীৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মা আৰু মঙলদৈৰ প্ৰাক্তন সাংসদ ৰমেন ডেকাই তেওঁলোকৰ সমৰ্থিত প্ৰাৰ্থীৰ সমৰ্থনত প্ৰচাৰ অভিযান চলোৱা নাই কংগ্ৰেছ নেতাৰ দৰে দল এৰি নগ'লেও তেওঁলোকে কিন্তু দলীয় প্ৰাৰ্থীক সহযোগিতা নকৰাটো যথেষ্ট লক্ষণীয় হিচাপে বিবেচিত হয় অৱশ্যে ৰাজেন গোহাঁইৰ ক্ষোভে কিমান কাম দিয়ে সেয়া স্পষ্ট হ'ব অহা 4 জুনতহে নিউজ ডেস্ক রিপোর্ট দি ক্রস কারেন্ট